বিশ্বকর্মা পূজালৈ মাজত মাথো আৰু কেইটিমান দিন বাকী। ৰঙিয়াৰ মৃত শিল্পীসকলৰ মাজত দেখা গৈছে ব্যাপক ব্যস্ততা। দিনে নিশাই মূৰ্তিসমূহত শেষ পৰক দিয়াত ব্যস্ত হৈ পৰিছে শিল্পীসকল। এইখন ৰঙিয়াৰ ষ্টেচন ৰোডত থকা অজন্তা শিল্পালয়। আগন্তুক বিশ্বকৰ্মা পূজা উপলক্ষে তেওঁলোকে প্ৰস্তুত কৰি উলিয়াইছে 80টাকৈ বিশ্বকৰ্মাৰ মূৰ্তি। কৰ্মচাৰীৰ অবিহনে পৰিয়ালৰ সকলোৱে মিলি প্ৰতি বছৰে বিশ্বকৰ্মাৰ আগে আগে প্ৰস্তুত কৰি উলিয়াই 80ৰ পৰা 100টাকৈ বিশ্বকৰ্মাৰ মূৰ্তি। এইবেলিও তেওঁলোক পাছ পৰি ৰোৱা নাই, প্ৰস্তুত কৰি উলিয়াইছে সৰু ডাঙৰ মিলি 80টাকৈ বিশ্বকৰ্মাৰ মূৰ্তি। আৰু ইতিমধ্যে প্ৰায় সম্পূৰ্ণ হৈ উঠিছে সকলো কাম। আনহাতে সমাগত শ্ৰী শ্ৰী দুৰ্গা পূজা, সেই উপলক্ষেও ৰঙিয়াৰ এইসকল মৃতশিল্পীৰ মাজত দেখা গ'ল ব্যাপক উৎসাহ উদ্দীপনা। নিউজ ডেস্ক ৰিপৰ্ট, সময় অসম।